এখন বৃহৎ কলা বাজার শিল বালি কাঠ অথবা গোধনৰ নহয় এইখন হাই প্রোফাইল কলা বাজারৰ ব্যাপারীও আকো হাই প্রোফাইল ব্যাপারীর নাম রাকেশ পাল ক্রেতা রাজ্যৰ একাংশ হাই প্রোফাইল রাজপত্রিত বিষয়া চাকৰি বজাৰৰ সর্দার নন্দ বাবুসিং অবশেষত এস আই টির জালত এপিএসসির প্রাক্তন মুখ্য পরীক্ষা নিয়ন্ত্রক এসিএস নন্দবাবু রাকেশ নন্দর তালে তালে নাচা একাংশ এসিএস এপিএসর এটা কাল হোনা হোক স্থিতি সাপ নমৰক লাঠিও নাভাঙক নীতিৰে নিজ কন্যাক শীৰ্ষ এচিএছ পদবীৰে অলংকৃত কৰি এতিয়া চৰম বিড়ম্বনা এচিএছ পিতৃ জীয়ৰী ৪৫ হাজাৰকৈ এপিএছচিৰ উত্তৰ বহী চলাই আখৰি তৃপ্তি লভা নন্দৰ এতিয়া কত মুখ লুকুৱা পৰিস্থিতি খবৰ মাৰি বাঘ নন্দবাবুৰ এতিয়া মন নিশ্চিত তদন্তৰ আওতাত নন্দবাবুৰ সমূহ বেংক ট্ৰানজেকশ্যন হিষ্ট্ৰী বৃহৎ ধনৰ লেনদেনেৰে একাংশ তথাকথিত এচিএছ এপিএছক শীৰ্ষ পদবীৰে বিভূষিত কৰিছে নন্দবাবুৱে এছ আই টিৰ প্ৰথম জেৰাতে এতিয়া ঘনে ঘনে ব্লাড প্ৰেছাৰ লেভেলৰ উত্তৰণ ঘটিছে ছাৰ নন্দবাবুৰ ছাৰ নন্দবাবুৰ আছে আন এক সুকীয়া পৰিচয় তদানীন্তন কংগ্ৰেছ চৰকাৰৰ ৰাজনৈতিক প্ৰভাৱে নন্দ হৈ পৰিছিল একাংশৰ আনন্দৰ বাহক নিজকে স্থানীয় বিষ্ণুপ্ৰিয়া মণিপুৰী সমুদায়ৰ এগৰাকী শীৰ্ষ প্ৰতিনিধিৰূপে প্ৰক্ষেপ কৰিছিল নন্দবাবুৱে বেপাৰী ৰাকেশ পালৰ অতি ঘনিষ্ঠ আছিল পাৰ্টনাৰ নন্দবাবু সিং ইয়াৰ সুবাদতেই ৰাকেশ পালে এপিএছচিৰ চেয়াৰমেন পদ লাভ কৰাৰ পিছতেই মুখ্য পৰীক্ষা নিয়ন্ত্ৰকৰ আসনত অধিষ্ঠিত হৈছিল নন্দবাবু সিং 2013 বৰ্ষৰ 11 মাৰ্চত এপিএছচিত ব্ৰাছ অভিষেক ঘটিছিল নন্দবাবুৰ প্ৰায় দুই বছৰ চাৰি মাহ কাল এপিএছচিৰ কনফিডেঞ্চিয়েল চেলত লুটপাট চলাই অৱশেষত 2015 চনৰ জুলাইত এপিএছচিৰ পৰা বিভাগীয়ভাৱে অব্যাহতি লৈছিল চতুৰ চালাক নন্দবাবুৱে ক্ষমতাৰ অপব্যৱহাৰেৰে ডুপ্লিকেট চাবিৰে এপিএছচি কনফিডেঞ্চিয়েল চেলৰ পৰা উকা উত্তৰ বহী আৰু অগ্ৰিম প্ৰশ্নপাকত যোগান ধৰিছিল দাতা নন্দবাবুৱে ইতিমধ্যে জব্দকৃত উত্তৰ বহীসমূহৰ ক্ৰমিক নম্বৰ বিচাৰি এছ আই টিয়ে ক্ষিপ্ৰতৰ কৰিলে অভিযান কেলেংকাৰীত নাম সাঙুৰ হোৱা একাংশ তথাকথিত ৰাজপত্ৰিত বিষয়াৰ জব্দকৃত উত্তৰ বহীৰ ক্ৰমিক নম্বৰৰ সৈতে মিল নন্দবাবুৱে বিলোৱা উত্তৰ বহীৰ নিজ গুৰু নন্দবাবুৰ এই ভিজা মেকুৰী ৰূপী স্থিতি দেখি এতিয়া বিগত চৌব্বিছ ঘণ্টাই খাম সোৱণ সকলো এৰি এতিয়া ভয়ত কম্পমান একাংশ এচিএছ এপিএছ 11 ডিচেম্বৰ অৰ্থাৎ সোমবাৰে পুনৰ এছ আই টিয়ে চি আই ডিত তলব কৰিছে দুই শীৰ্ষ ৰাজপত্ৰিত বিষয়াক ইয়াৰে এগৰাকী এপিএছ দীপাংকৰ দত্ত লকৰ আৰু আনগৰাকী এচিএছ ধীৰাজ কুমাৰ জৈন ধীৰাজ কুমাৰ জৈনক দ্বিতীয়বাৰৰ বাবে তলব কৰা হৈছে চি আই ডিৰ কাৰ্যালয়ত ইতিমধ্যে তলব কৰা হৈছিল এইগৰাকী এচিএছ ধীৰাজ কুমাৰ জৈনক কিন্তু কাৰ্বি আংলঙৰ জিলা আয়ুক্তৰ দায়িত্বত থকা এইগৰাকী ধীৰাজ কুমাৰ জৈনে শাৰীৰিক অসুস্থতাৰ দোহাই দি প্ৰথমবাৰ আহি উপস্থিত হোৱা নাছিল চি আই ডিৰ মুখ্য কাৰ্যালয়ত গ্ৰেপ্তাৰৰ সংখ্যা সামগ্ৰিক গতিত পুনৰ হ'ল বৃদ্ধি সোমবাৰে এছ আই টিয়ে তলব কৰা দুই বিষয়াক ইতিমধ্যে চি আই টিত উপস্থিত হোৱাৰ লিখিত নিৰ্দেশ
কেতিয়া এস আই টির সম্মুখীন হব নন্দপুত্রী মিনার্ভ দেবী আরম্ভ প্রাক্তন রাজসাক্ষী নন্দবাবুক দেওবারে পুনের এস আই টির জিম্মাত প্রেরণ আদালত। টকার বলেরে ক্ষমতার অপব্যবহারে সমাজত বাবু হওয়া এই সকল রাজপত্রিত বিষয়ার মুখার আরর কাহিনী প্রমাণ হয়ে পড়েছে স্পষ্ট। 2013 বর্ষর কেলেঙ্কারির অভিযোগত ইতিমধ্যে 39 গৰাকী, 2014 বর্ষর গোচরত 21 গৰাকী আর 2023 আজির দিনটিতে গ্রেপ্তারের সংখ্যা বৃদ্ধি হল 6লৈ। কারাগারের বন্ধ কোঠারির ভিতর জীবনের বাকিকাল অতিবাহিত করবলিয়া হওয়া এই 66 রাজপত্রিত বিষয়ার উপরও এতিয়াও মুকলি আকাশের তলত প্রায় অর্ধ শতাধিক ACS, APS আর বিভাগীয় রাজপত্রিত বিষয়া। এস আই টিয়ে বলে পারিবনে এইবার এই সকল শক্তিশালী রাজনৈতিক বলেরে বলিয়ান প্রার্থী? জিকিব কোন রাজনীতি, আইন আদালত নে কার্যকরী পুলিশ প্রশাসন? খবর সকল হয়ে পড়ব পুনর্বার স্পষ্ট। রাইজে এতিয়া অধীর অপেক্ষার বাদ চাইছে নিজ ভবিষ্যৎ প্রজন্মর সুস্থ ভবিষ্যৎ। নহলে সকল কইল যেন পুনের বিফল হব প্রতিগী সচেতন আরক্ষী তথা সর্বসাধারণ। ভিডিও জার্নালিস্ট পাপুর সহযোগত ফিটিরাজ কলিতা, এনডি নিউজ। এনবি নিউজ, সহজ সরল ভাষাত নবভারতর কথা।